Hey guys, কি খবৰ আশা কৰো আপোনালোকে ভালে আছে নমস্কাৰ মই দিব্যজ্যোতি কুইক আছিল ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছো এটা নতুন ভিডিঅলৈ আজি আপোনালোকক এইটো ভিডিঅ'ত নিজৰ চেনেলৰ লোগো আৰু বেনাৰখন অতি কম সময়ৰ ভিতৰত কেনেকৈ চেঞ্জ কৰিব তাকে দেখাম বন্ধুসকল যদি আপোনালোকে আগতে বেনাৰ বা লোগোটো চেঞ্জ কৰিব লাগিছিল তেতিয়া আমি ক্ৰম ব্ৰাউজাৰত ওপেন কৰি এটা দীঘলীয়া প্ৰচেছত কৰিব লাগিছিল কিন্তু আজিকালি আৰু তেনেকুৱা প্ৰচেছ কৰি থাকিব নালাগে নিজৰ ইউটিউব এপৰ ফাইলত অতি কম সময়ৰ ভিতৰত নিজৰ চেনেলৰ বেনাৰ আৰু লোগো চেঞ্জ কৰিব পাৰিব বন্ধুসকল যদি মোৰ চেনেলটো প্ৰথমবাৰ কাৰণে চাই আছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টো লাইক কৰি দিব নাপাৰিব সব বলক এটা মোৰ মোবাইল স্ক্ৰীনলৈ এতিয়া বন্ধুসকল আপোনালোকৰ ইউটিউব এপটো ওপেন কৰিব ওপেন কৰাৰ পিছত লোগোটোত ক্লিক কৰি ইয়োৰ চেনেলত আহি এডিট চেনেলটো ক্লিক কৰিব তাৰপিছতে ফ্ৰেন্ডসকল ইয়াতে দুটা কেমেৰা দিব পাৰিছে এটা আছে লোগো আৰু এটা আছে বেনাৰত এতিয়া প্ৰথমতে আমি লোগোটো চেঞ্জ কৰিম ইয়াতে ক্লিক কৰি চুজ ফ্ৰম ইয়োৰ ফটোজ ক্লিক কৰিব বন্ধুসকল আপোনালোকে যদি ইউটিউব চেনেলৰ লোগো আৰু বেনাৰ বনাব নাজানে তেতিয়ালে কমেন্ট কৰিব মই ধুনীয়াকৈ এটা ভিডিঅ' বনাই দিম এতিয়া মই এইটো এড কৰিম এড কৰাৰ পিছত আপোনালোকে ধুনীয়াকৈ এডজাষ্ট কৰি ল'ব কৰাৰ পিছত সেভ কৰি দিব অলপ মই ৱেট কৰাৰ পিছত দেখিব পাৰিব ফ্ৰেন্ডসকল ফটো ইয়াতে দেখাইছে সাকসেসফুল হল বুলি কিন্তু ওপৰত অহা নাই এতিয়াও আহিব অলপ আহি গৈছে ফ্ৰেন্ডসকল এটো আমাৰ প্ৰথম কাম হৈছে লোগোটো কাম হৈ গ'ল আমাৰ এতিয়া আমি বেনাৰ চেঞ্জ কৰি দেখাম আকৌ এই কেমেৰাত ক্লিক কৰি চুজ ফ্ৰম ইয়োৰ ফটোজত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফ্ৰেন্ডসকল আপোনালোকে ধুনীয়াকৈ বনোৱা যিখন বেনাৰ আছিল সেইখন ধুনীয়াকৈ আহি ইয়াতে এড কৰি দিব এড কৰি দিয়ালৈকে ফ্ৰেন্ডসকল ইয়াতে এডজাষ্ট কৰিব লাগিব এইটো সমান এটা দেখিব পাইছে ফ্ৰেন্ডসকল অল ডিভাইস ডেস্কটপ টিভি আপোনালোকে ধুনীয়াকৈ এইটো যেনেকৈ জুকমাকটো সেইটো যদি আপোনালোকে জানে তেতিয়াহে আপোনাৰ বেনাৰখন ঠিকমতে লাগিব যদি আপোনালোকে নাজানে তেতিয়ালে কিন্তু ইয়াতে প্ৰবলেম আহি যাব সো সেই কাৰণে যদি আপোনালোকে নাজানে মোক কমেন্ট কৰিব মই এটা ভিডিঅ' বনাই দিম তাৰ পিছত আপোনালোকে সেভ কৰি দিব ফ্ৰেন্ডসকল দেখিব পাইছে আমাৰ ফাইনালি লোগো আৰু বেনাৰটো চেঞ্জ হ'ল এনেদৰে আপোনালোকে কম সময়ত লোগো আৰু বেনাৰ চেঞ্জ কৰিব পাৰিব ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়ালে ভিডিঅ'টোত এটা লাইক আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব নাপাৰিব ধন্যবাদ জয়